নতুন ট্রিপ স্টার্ট হবো আর বেশি দিন নাই, মানে যাম দেখা নাছিল আজি লাইফত প্রথমবার আজি দীপর বিলি বুলি আমি আইলিয়ে হয় তো এনেকুয়া। হ্যালো এভরিওয়ান, দিস ইজ আঞ্জন, ওয়েলকাম ব্যাক টু অ্যানাদার ভিডিও। তো এতিয়া বাজি আছে 1:40, তো এতিয়া আমি গৈ আছো বৰ্তমান লখৰ ফালে। মোৰ কিবা এটা কাম আছে, আমি হিমাংশুকো আই এছ পি টি ড্ৰপ কৰিব লাগে বোলে, সিও ক'ৰবাত বোলে ডেৰ ঘণ্টা পতে যায়। এতিয়াৰে আগতে মই শনি মন্দিৰত গৈছিলোঁ, তো তাৰে কেইটামান ক্লিপ চাই লওক, গাইড লগ পাইছোঁ। তো এতিয়া গৈ আছো মই আজি আমাৰ ইয়াৰে শনি মন্দিৰলৈ, কাৰণ তাৰমানে আজি হৈছে শনি প্ৰভুৰ জন্মদিন। সেই উপলক্ষে আমাৰ ইয়াতে মানে এটা মহাযজ্ঞ হয় প্ৰত্যেক বছৰে। চ' তাতে এতিয়া গৈ আছোঁ, যাই পেলাই মানে অলপ সেৱা চেৱা কৰিম। বহুত বেছি মানুহ আছে গাইজ, অৱস্থা বেয়া, বেছি লাগে এতিয়া মোক, নহ'লে আজি ওৱাম। বহুত বেছি মানুহ, এটা অৱস্থা বেয়া হৈ গৈছে। এতিয়া অলপমান ঠাণ্ডা পাইছোঁ, তো গৰমৰ দৰে এতিয়া অলপমান ঠাণ্ডাত সোমালোঁ দিয়ক। সোমাই কিনে এতিয়া বঢ়িয়াকৈ উলিয়াই দিছোঁ। আমাৰ লগত আছে হিমাংশু, সিও ক'ৰবাত যাব বোলে, আহি আকৌ সোনকালে সোনকালে ড্ৰপ কৰোঁ। এতিয়া 2 বাজি, সি আৰু এটা 3 বজাৰ পৰা মানে বাছ আছে, সেইকাৰণে অলপ সোনকালে কৰছোঁ। আৰু কি বুলি কয়, আৰু এটা উঠে লওঁ দিয়ক, আৰু উঠে কিনি আৰু বঢ়িয়াকৈ আমি ইয়াৰ এইটো যাত্ৰাটো আৰম্ভ কৰোঁ দিয়ক। ঠিক আছে, তো এতিয়া আমাৰ ছাৰকো উঠালোঁ, আমি তিনিওটাই যাই আছোঁ, কাৰণ ইয়াক ড্ৰপ কৰি কিনে আমি এইবাৰ আৰু দুটাই আহিব লাগিব, এণ্ড কামখিনিও কৰিব লাগিব মোৰ কামখিনি। তো সেইকাৰণে ইয়াক অলপ ধৰিছিলোঁ মই। তো ছাৰ, হাই, হেল্ল' নমস্তে। নমস্তে, তো এতিয়া ধুনীয়াকৈ যাই থাকোঁ। এই আৰু কি ক'ম, তো গাইজ, নতুন ট্রিপ স্টার্ট হবো আর বেশি দিন নাই, মোটামুটি ডেট সেট ফিক্স হয়ে গেছি। আমি কোক যাই আছো, কম না নকম তাকে ভাবি আছো, কিন্তু জায়গাটো কিন্তু বৈধ জায়গা, একদম সকলোরে তাৰমানে ড্রিম সেইটো জায়গাত যাওয়া। তো অলপমান সাসপেন্স রাখো দে, নেক্সট ব্লগত কম ফাইনেল। হিন্দি এটা দি দি, এই মানে কি কেনেকুৱাকৈ হিন্দি কোৱাচোন তুমি, তুমিয়ে কৈ দিয়া অলপ। কাৰণ তাৰ কাৰণে অলপ বজাৰ চজাৰ কৰালে অলপ দুটা এটা ব্লগটো বনামেই, তো তেতিয়াৰ কাৰণে অলপ ষ্টেট দিম আৰু মানে সেনেকুৱা বুলি ক'লো। কাৰণ যিহেতুকে ট্ৰিপটোত মানে বস্তুটো বহুত, মোৰ কাৰণেতো বহুত ডাঙৰ ট্ৰিপ, ইয়াৰ কাৰণে ট্ৰিপ ডাঙৰ একেবাৰে, তো বহুত লাম্বা মোটামুটি 10 দিন মানে হ'ব ট্ৰিপটো। তো আমি 6 জনমান যাম ট্ৰিপটো, কি নাযায় সিৰ লগতে এটা বেলেগ প্লেন আছে, সেইটো আৰু বৈধ লাম্বা। এটা ইমান যাম দেখা নাছিলোঁ আজি লাইফত, প্ৰথমবাৰ আজি দীপৰ বিলত ইমান যাম দেখিলোঁ। আপোনালোকক দেখাই আছোঁ মই, এই চব লাইন লাগি আছে, এনেকুৱাকৈ লাইন লগা মই প্ৰথমবাৰ ৰেল লাইনত প্ৰথমবাৰ দেখিছোঁ আজি। মোৰ গাড়ী আহি আছে একদম দূৰৰ পৰা লাইন, আমি যেতিয়া আমি মোটামুটি 1 কিলোমিটাৰমান হ'ব এনেকৈ লাহে লাহে আহি আছোঁ, এতিয়া মোটামুটি ৰেল লাইন পালোঁহে। আৰু ইয়াৰ পৰাও ইমান লাভ, সেইটো ছাইডৰ পৰা মানে আহিব দি আছে গাড়ী, কিন্তু ইফালৰ পৰা যাবই দিয়া নাই, তো দেৰিও হৈ আছে আজি। আৰু তাৰমানে আমি ভাবিছোঁ কি হাইৱেদি যাওঁতে দেৰি হ'ব বুলি আমি ইফাল দি আহিলোঁ, কিন্তু এইবাৰ আজি আৰু ইফাল দিয়ে শ্বৰ্ট খেল লাগিছে। কি যে হ'ব, তো ফাইনেলি আই এছ বি টি আহি পালোঁ বঢ়িয়াকৈ, একদম টাইমিঙত। এতিয়া 2:50 হৈ আছে আৰু মানে বাছ আছে 3 বজাত, চ' পাৰফেক্টলি আহিব, চ' একদম টেনশ্যন নাই। চ' ব্ৰ, হেপী জাৰ্ণি, ভালকৈ যোৱা আৰু ভালকৈ আহা। বাই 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 গাইজ। তো এতিয়া আমি ইয়াক ড্ৰপ কৰিলোঁ, ড্ৰপ কৰি কিনে আমি আমাৰ ডেষ্টিনেশ্যনত যাওঁ, ঘৰলুমুখ। আমি ইফালে ধিৰাং পৰা হয় এনেকৈ সোমিম, মই ইফালে ডাইৰেক্ট ঘৰলুমুখ হয় এইখিনি অলপ। তো চাই থাকক ব্লগটো, স্কিপ নকৰিব একেবাৰে।
তো এতিয়া বরিয়াকে কামসামখিনি কমপ্লিট করি আমি উলালু ঠান্ডা ঠান্ডা হাতত আছে কারণ গরম দিছিল এতিয়া বেশি গরম নাই বরফমুটো লাই লাই আই আছে তো এতিয়া সনকালে ঘর যা আর কামখিনি যে দৈর খাওয়া খতম হলে এতিয়া আর সেম এতিয়া অহার দরে রেলগেট পড়ছি এতিয়াও কি কবি আর মানে দুঃখরে দিন আমি বললি আমি আইলিয়ে হয় এনে গুয়া আমি আইলিয়ে রেলগেট পেলে দে এনে এনে হছি এতিয়া Myself, or I could be someone else. No one's stopping me now. I'm gonna skip my breaks. I'm gonna make mistakes. I just wanna feel alive. It's just what I do when I'm out. So try not to hold me down. Feel alive when I'm in this town. এণ্ড গাইজ আৰু এটা কথা যিটো মই ট্ৰিপৰ কথা ভাবি আছোঁ সেইটো ট্ৰিপটো মোৰ বাইকত নহয় মই এইটো ট্ৰেইনেৰে কৰিম তো টিকেট চিকেট কটা হোৱা নাই এতিয়ালৈকে আজি চাগে আজি ফাইনেল হ'ব টিকেট চিকেট গোটেইখিনি কটা তো নেক্সট ভিডিঅ'ত মই গোটেইখিনি কৈ দিম এতিয়া বৰ্তমান আমি কামাখ্যা ক্ৰছ কৰিলোঁ আৰু অলপ পিছত আৰু পামে ঘৰ তো ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে দেন লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোক আজি দিনটো এটা অংশগ্ৰহণৰ কাৰণে ধন্যবাদ নেক্সট ভিডিঅ'ত লগ পাম এনেকৈয়ে অলপ মানে অহা মানে যিটো ট্ৰিপ হ'ব সেইটো ট্ৰিপটো একেবাৰে ধামাকা হ'ব চ' মানে জড়িত হৈ থাকিব চেনেলটোৰ লগত তো এতিয়াৰ কাৰণে টিল দেন টাটা জয় আই অসম I'm gonna skip my breaks, I'm gonna make mistakes. I'm gonna skip my breaks, I'm gonna make mistakes. I'm gonna be myself, I'm gonna be someone else. I'm gonna